আজি মই বনাবলৈ ওলাইছোঁ আমলৰিটো। কাটি থৈছোঁ পিঁয়াজ নহৰু জলকীয়া। কেৰাহীত তেল গৰম হৈ আছে। কাটি থোৱা পিঁয়াজ জলকীয়া নহৰু দি পেলাই অলপ সময় সিজাম। পিঁয়াজখিনি ৰঙচুৱা হ'লে এতিয়া নিমখ হালধি অলপ দি দিছোঁ। এনেধৰণে অলপ সময় লৰাই থাকিব। ইয়াৰ পাছতে আমি এতিয়া আমলৰিটোপখিনি দি দিম। গুটি আমলৰি টোপখিনি মই কেৰাহীত দি দিছোঁ। আপোনালোকে ইয়াৰ পাছত লৰাই থাকিব যাতে কেৰাহীত লাগি নাযায় তলৰ ভাগত, নহ'লে এৰি থৈ গ'লে কিন্তু জ্বলি যাব, মন কৰিব। ৰঙচুৱা হৈ গ'ল, মই এতিয়া গেছটো অফ কৰি দিম। আপোনালোক সকলোলৈ মোৰ তৰফৰ পৰা ৰঙালী বিহু আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজিলৈ ইমানতে, ধন্যবাদ।